নামত নাৰায়ণপুৰ, চিন্তিত অভয়পুৰ, অহংকাৰী ডিমাপুৰ, ঠগৰামৰ বদৰপুৰ। বদৰপুৰত মানে ঠগৰামি বেছি হয় নেকি? ঠগৰামি বেছি তেতিয়াৰ দিনত নাছিলে। আচ্ছা আচ্ছা। লংকেশ্বৰৰ লংকাপুৰ, সাংঘাতিক মণিপুৰ, উৎপাতেৰে ভৰপুৰ। এই হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই চেনেল বৰুৱাইন। মই আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ মোহন শইকীয়াৰ যিটো দ্বিতীয়টো ব্লগ, তেখেতৰ যি শিল্পকৰ্ম, এই শিল্পকৰ্মৰ যিটো দ্বিতীয়টো ব্লগ। আৰু যিসকলে আজি মোৰ চেনেলটোলৈ প্ৰথম আহিছে তেওঁলোকে লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু নিজৰ বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰিব। আৰু প্ৰথম ব্লগটো আপোনালোকে নিশ্চয় চালে আৰু দ্বিতীয় ব্লগৰ ভিডিঅ'বিলাক আৰম্ভ কৰোঁ আহক। তেখেতৰ এই যিবিলাক মানে ইয়াতে সামগ্ৰী তেওঁ মানে নিজে তৈয়াৰ কৰিছে। বাঁহৰ চকী, হয় এইটো ৰেক, হয় এইটো ৱালত ওলমাই থোৱা ইয়াতে ফুল লগাই দিব পৰাকৈ এনেকুৱা আছিলে। হয় তাৰপিছত এইটো ফুলৰ দানি, তেনেকুৱা। হয় এইটো আমাৰ ছবি মানুহৰ, হয় এইটো বগলী, হয় এইখনো বাঁহৰ ঢকুৱাতে বনোৱা। ৰবীন্দ্ৰ বাঁহতে বনাইছে ন? বাঁহৰ ঢকুৱাতে কাটি বনোৱা। হয় হয়, এই ঢকুৱা নেকি এখন? ঢকুৱা। আচ্ছা। এইডাল হ'ল আমাৰ হেঙাৰ হ'ল। এডাল মানে সেই ফিনিচিং কৰি থাকিলে বাৰু, এইডাল লগাবলৈ দুডালমান নিলে। হয়। এডাল ফল দিম। আৰু মই নে ইয়াৰ বাণিজ্যিক দিশ এটা সুধোঁ দেই আপোনাক। এই যে বাঁহৰ এই চকীকেইখন, ইয়াত যিকেইখন আপুনি ধুনীয়াকৈ থৈ দিছে, ইয়াৰ বজাৰৰ ৰেটটো কিমান হ'ব এতিয়া আপোনাৰ? বজাৰত এইবোৰ 2500, 3000, 2500, 3000 এনেকুৱা হৈ যায়? 2000, হয় 1500 টকা। হয়, ঠিক আছে ঠিক আছে। এতিয়া এইবিলাক দৰ্শকলৈ দেখাইছোঁ, এইবিলাক তেওঁ প্ৰস্তুত কৰি ৰাখিছে। এতিয়ালৈকে ইয়াত লিখা নাই। আৰু এইখন আপোনালোকে নিশ্চয় অনুমান কৰিব পাৰিছে, বাঁহৰ যিখন ঢকুৱা, এই ডাঙৰ বাঁহটো নহয় জানো? হা, ডাঙৰ বাঁহটো ঢকুৱা, এনেকৈ এইবিলাক তেওঁ ধুনীয়াকৈ থৈ দিছে। ইয়াত লিখাটো হ'ব এতিয়া সোনকালে। বা বঢ়িয়া বস্তু দেই এইবিলাক। তাৰপিছত এইটো আহিলে হাঁহিৰ খোৰাক। মই আকাশবাণী ডিব্ৰুগড় কেন্দ্ৰৰ বৰ্ণালীত হাঁহি খোৰাক যোগোৱা এজন শিল্পী হিচাপে তাত স্বীকৃতি লাভ কৰিছিলোঁ। হয়, কৌতুক অভিনেতা হিচাপে। তেতিয়া মোৰ ইয়াত যিখিনি ভইচ কমেডি আছিলে, হয়, তাৰ কিছু লেখনি আছে। অঁ ইয়াতে আছে, সম্পূৰ্ণ বাঁহৰ। বাঁহৰ বা এৰিছেগৈ আৰু বহুত দিন হ'ল যে। হয় হয়, এইখন এনেকৈ মুটিয়াই যাব পাৰি ন? ইয়াত কি কি আছে অকণমান পঢ়ি দিয়কচোন, মই ধৰিব পৰা নাই, মনিব পৰা নাই আচলতে। মনিব পৰা নাই। কৈছিলে অঁ, ৰমাকান্ত নামে আছিল এক দোকানী, অঁ, ভেজাল সামগ্ৰী বেছি হ'ল ৰজা ধনী। অঁ, ধনৰ বলত বপুৰাৰ নাম চৌদিশে বিয়পি গ'ল। হয়। চন্দ্ৰকান্ত নামে বাজিকৰ এজনো তেওঁৰ লগ হ'ল। দোকানত বহি দুয়ো এদিন পাঙিলে এটি কথা, বাজিকৰে বোলে তুমিও এদিন দেশৰ ৰজা হ'বা। বাজিকৰৰ বুদ্ধিত দোকানী এদিন দেশৰ ৰজা হ'ল। দোকানী ৰজা দেশ চাবলৈ বিমানত উঠি গ'ল। বিদেশত গৈ খেতি দেখি আপোন পাহৰা হ'ল। দিনে নিশাই ঘূৰি পকি অনেক আমোদ পালে। ঘূৰি আহি মন্ত্ৰীগণক কৃষিৰ কথা ক'লে। বা বঢ়িয়া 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 বঢ়িয়া। আচ্ছা, এইখিনি আপোনাৰ বাঁহৰ এখন সম্পূৰ্ণ বাঁহৰ পুথি, বাঁহৰ পুথিতে লিখা আছে এনেকুৱা ধৰণে। আচ্ছা, ইয়াতে মানে মই এটা পঢ়ি চাব পাৰোঁ নি, চাওঁ দেই। বা এইটো বৰ ধুনীয়া ধুনীয়া লিখা আছে। এইটো আছে কি আপোনাৰ বুঢ়ী বুঢ়ী বুঢ়া বুঢ়ী কিবা, এইটো মনপুৰৰ ৰংপুৰ, গহপুৰৰ দিছপুৰ, চিপাহী গহপুৰ, যুঁজত জয়পুৰ। তাৰমানে ইয়াত লিখা আছে কিহৰ ৰংপুৰ আছিলে এইটো? মনপুৰৰ ৰংপুৰ, ভোগপুৰৰ দিছপুৰ, চিপাঝাৰৰ গহপুৰ, যুঁজত জয়পুৰ, চিপাহী গহপুৰ, যুঁজত জয়পুৰ, কামেশ্বৰৰ কামপুৰ, কিংকৰৰ দৌলতপুৰ, ভালপোৱাৰ মিলনপুৰ, মৰমৰ সোণাপুৰ। মিঠাতেলৰ কাণপুৰ মিঠাতেলটো বহুত মানে নামি আছিলে। মিঠাতেলৰ কাণপুৰ, জল দেৱতাৰ লখিমপুৰ খুব বানপানী হয় যে, সেইকাৰণে বানপানী। কিন্তু আপুনি লখিমপুৰৰ কথা তেনেকৈ নক'ব দেই। এতিয়া যদি লখিমপুৰৰ কোনোবা ভিউৱাৰ্ছে চাই আপোনাক ধৰিব কিন্তু, কাৰণ এতিয়া লখিমপুৰটো বিৰাট ধুনীয়া হৈ গ'ল, হয় নাই? আচ্ছা, তথাপি বাৰু যি কি নহওক, এইখিনি মই ধেমালি কৰিলোঁ আপোনাক। আৰু যি কি নহওক, ইয়াত লিখা আছে যে লখিমপুৰৰ কি আছিলে, ক'ত আছিলে? এইটো মিঠাতেলৰ কাণপুৰ, জল দেৱতাৰ লখিমপুৰ, নাগালেণ্ডৰ নাগপুৰ, নাগেশ্বৰৰ নাগপুৰ, ভগনীয়াৰ ভগলপুৰ, গৈ গৈ আলিপুৰ ষ্টেচন শ্ৰীৰামপুৰ, নামত নাৰায়ণপুৰ, চিন্তিত অভয়পুৰ, অহংকাৰী ডিমাপুৰ, ঠগৰামৰ বদৰপুৰত মানে ঠগৰামি বেছি হয় নেকি? ঠগৰামি বেছি তেতিয়াৰ দিনত নাছিলে। আচ্ছা আচ্ছা।
লংকেশ্বৰ লংকাপুৰ সাংঘাতিক মণিপুৰ উৎপাতেৰে ভৰপূৰ এইখনেই জমপুৰ তেতিয়া বৰ্ণালী মজা মজা মোৰ মানে লখিমপুৰটো চাওঁ দেই লখিমপুৰ মানে মোৰ পৰিয়ালৰ মানুহ বহুত আছে এতিয়া আৰু নতুনকৈ এতিয়া মানে মোৰ ইউটিউব ফেমিলিটো বহুত কেইজন আহিছে আৰু আছে গতিকে তেওঁলোকে অন্ততঃ শুনক যে লখিমপুৰৰ কথা এনেকৈ কৈছে আমাৰ মিঠাতেলৰ কামপুৰ জল কি আছিলে জল দেৱতাৰ জল দেৱতাৰ লখিমপুৰ সেই সময়ত লখিমপুৰত বহুত বানপানী হৈছিলে হয় হয় আৰু আজিকালি এইবিলাক বহুত কমিছে ঠিকে আছে বাৰু খুব ভাল লাগিলে এইটো মই ধেমালিতে কৰিলোঁ দেই যাতে কোনো বেয়া নাপায় গোটেই কথাখিনি আৰু এয়া হৈছে ভূপেন হাজৰিকাৰ গীত নহয় এইবিলাক হয়নে ভূপেন হাজৰিকাৰ গীত চাওক এইখন বাঁহৰ সম্পূৰ্ণ বাঁহতে সংৰক্ষণ কৰিছে বাঁহতে লিখিছে এইখিনি মানে ইয়াত বহুত আছে এইখিনি আপোনাৰ মানে চাই শেষ কৰিব নোৱাৰি হাজাৰ হাজাৰ তেওঁ সংৰক্ষণ কৰি ৰাখিছে এনেদৰে আৰু এইখন হৈছে বাঁহতে লিখিছে যে বকনা ননাথ গাঁৱৰ ইতিবৃত্ত মোহন শইকীয়া আৰু এইখন বাঁহৰ আপোনালোকে নিশ্চয় দেখিছে যে বাঁহতে তেখেতে গোটেইখিনি অংকন কৰিছে মই অকণমান দেখাই দিছোঁ এইখিনি দেখুৱাই দিছোঁ এইখিনি চাব হয় কৃতজ্ঞতা জ্ঞাপন খগেশ্বৰ নাথ পদ্মেশ্বৰ নাথ এইখন চব গোটেই ইতিবৃত্তটো বাঁহৰ পুথিখনত তেওঁ লিখি ৰাখিছে এইখিনি এয়া হৈছে এয়াও বাঁহৰ পুথি আমি এইখন আছে বাঁহৰ ইয়াতে খুব সুন্দৰ সুন্দৰকৈ লিখা আছে এইবিলাক বাঁহৰ পুথি মোহন শইকীয়াই এইবিলাক সংৰক্ষণ কৰি ৰাখিছে আৰু এই কীৰ্তন পুথিখন অকণমান এইফালে হওক আপুনি চাহটো পৰিছে নহয় এইখন হয় আচ্ছা এইটো শংকৰদেৱ বিৰচিত এখন কীৰ্তন কীৰ্তন ঘটা এইটো কিয়দংশ আছে এইটো খুব ধুনীয়াকৈ লিখিছে যে সংৰক্ষণশ্ৰী মোহন শইকীয়া আৰু সম্পূৰ্ণ বাঁহৰ এখন চব বাঁহৰে নিৰ্মিত গোটেইখিনি বাঁহতে লিখা হৈছে বাঁহৰ ঢকুৱাখনো কি সুন্দৰকৈ লিখিছে হয় ৰ'ব মই এইখন চাই লৈছোঁ এইখন কীৰ্তনখন সম্পূৰ্ণকৈ আছে ন এইটো কিয়দংশটো আছে চতুৰ্থ অধ্যায়লৈকে আছে এইখন হ'লগৈ আপোনাৰ কীৰ্তন যে সাঁচিপাতৰ পুথি এইখনে সাঁচিপাতৰ পুথি তেখেতে ইয়াত খুব সুন্দৰকৈ সংৰক্ষণ কৰি ৰাখিছে আৰু আখৰবিলাক চাগে মণি বনোৱা হৈছেগৈ আৰু এতিয়া ভালখিনি আছে ন আছে আছে আচ্ছা এইখন কিহৰ ওপৰত আছে পুথিখন এখন দশম দশমখন ন আচ্ছা আচ্ছা মই আপোনালোকক দৰ্শকলৈ এনে দেখুৱাই দিছোঁ এইবিলাক এইখিনি সাঁচিপাতৰ পুথি লেখকৰ পৰিচয় হয় আৰু এইটো কি ভাষাত আছে বাৰু এইটো মৈথিলী ভাষা বুলি কয় মৈথিলী ভাষা ন আচ্ছা যিহেতু মৈথিলী ভাষাটো মই এতিয়া বুজি নাপাম এনেকুৱা কৈ যায় এইটো হেৰি আমাৰ বৈষ্ণৱ সাহিত্যত যিটো ভাষা ব্যৱহাৰ কৰা হয় সেইটোৱে আছে হয়নে সেইটো ভাষা আমাৰ ভাষাটো এতিয়া আমাৰ অসমীয়া সাহিত্যত থকা হুবহু নহয় এতিয়া অকণমান কিছু আখৰ বেলেগ আছে কিছু অলপ বেলেগ একেটা আখৰে আৰু এনেকুৱা কিমানখন পুথি সংৰক্ষণ কৰা আছে আপোনাৰ তিনিখনমান আছে হয়নে ঠিক আছে টাই ভাষাৰ ধৰ্মীয় পুথি এইটো পেংকাকা বুলি কয় এইখন ইয়াৰ প্ৰতিলিপিটো প্ৰস্তুত কৰিছিলে ছাৰ হৰেন্দ্ৰ চন্দ্ৰ ফুকন আৰু প্ৰস্তুতিটো মোহন শইকীয়া কৰিছে আচলতে এইখন বাঁহতে সংৰক্ষণ কৰি ৰাখিছে এইবিলাক টাই অসমৰ যিবিলাক মানে আখৰ টাই লেংগুৱেজ এইখিনি টাই অসমৰ আখৰ খুব সুন্দৰকৈ তেখেতে সংৰক্ষণ কৰিছে বাঁহৰ পুথিত টাইটোৰ ওপৰত এইখিনি দেখিছে এইয়া যে দেখি আছে এইখিনি সম্পূৰ্ণ তেওঁ কিতাপ লিখিবৰ কাৰণে প্ৰস্তুত কৰি ৰাখিছে হয় নহয় বাৰু এইখন চব বাঁহৰ একদম ধুনীয়াকৈ আৰু আপোনালোকে কিন্তু আহিব পাৰে ইয়াত চাবৰ কাৰণে এইবিলাক এটা খুব সুন্দৰ তেওঁ এইটো আচলতে এটা মিউজিয়াম হিচাপে গঢ়ি তুলিছে ইয়াত সুন্দৰকৈ সংৰক্ষণ কৰিবৰ কাৰণে এইবিলাক তেওঁ ইয়াত ধুনীয়াকৈ ৰাখিছে আৰু ইয়াতে মই আৰু এটা দেখাইছিলোঁ এইবিলাকো ৰাখিছে লিখিবৰ কাৰণে আৰু এইখনটো আপোনালোকক দেখুৱালৈ সুন্দৰকৈ তেওঁ লিখি ৰাখিছে এইবিলাক ডলা চালনী খৰাহী এইবিলাক বটা শৰাই এইবিলাক সকলো তেওঁ নিজে প্ৰস্তুত কৰা হয় আৰু আপোনাৰ লগৰ যিসকল সহযোগী আছিলে তেওঁলোকেও কৰিছে হয়নে বাৰু হয় মহাত্মা গান্ধীৰ ফটোখনো আছে ইয়াতে আহক এতিয়া আমি আৰু এটা বেলেগ তেখেতৰ এটা শিল্পকৰ্ম আপোনালোকক দেখুৱাই লওঁ মই এটা দেখালোঁ এইটো দেখিছেনে এইটো বাতি নিচিনা বাতিয়ে ধৰকচোন এইটো কিন্তু সম্পূৰ্ণ মানে নাৰিকলৰ খোলা এখন নাৰিকলৰ খোলাৰ পৰাই তেখেতে বনাইছে নাৰিকলৰ খোলাৰ পৰা এইবিলাক আৰু ইয়াতে মই এটা কথা কওঁ এইখিনিতে যে আমাৰ এইখিনি বস্তু আমি যে পেলনীয়া সামগ্ৰীৰ পৰা কিছুমান বস্তু যে আমি ঘৰতে তৈয়াৰ কৰি ল'ব পাৰোঁ তেখেতে কিন্তু এটা উদাহৰণ ইয়াতে দাঙি থৈছে ইয়াতেতো আমি অন্ততঃ কিছুমান বস্তু ৰাখিব পাৰোঁ ইয়াতে আমি পাকঘৰৰ বস্তু ৰাখিব পাৰোঁ অন্যান্য ইভেন আমি তামোল পাণো ৰাখিব পাৰোঁ ইয়াত এই গোটেই কথাখিনি এইটো হৈছে চবদানি হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ ইয়াত এইটো সম্পূৰ্ণ নাৰিকলৰ খোলা
হৈছে বাঁহৰ চেণ্ডেল মই পিন্ধিও দেখাইছোঁ এইযোৰ ধুনীয়াকৈ মোৰ ভৰিটোৰ পৰা অলপ ডাঙৰ নুসুমাইছে বাৰু এইটো বাঁহৰ চেণ্ডেল ওপৰৰ পৰা আহিলোঁ ওপৰৰ একেবাৰে ওপৰতো দেখালোঁ তাৰ পাছতো দেখালোঁ এতিয়া একেবাৰে তলটো একদম গ্ৰাউণ্ড ফ্ল'ৰটো পাইছোঁহি আৰু গ্ৰাউণ্ড ফ্ল'ৰত এইখিনি বস্তু ৰাখিছে এতিয়া মই এটা এটাকৈ দেখাই আছোঁ ইয়াতে আপোনালোকক প্ৰথমতে এনেই একবাৰ চাই লওক তেওঁ কি ধুনীয়া ধুনীয়াকৈ এইবিলাক সংৰক্ষণ কৰি ৰাখিছে সম্পূৰ্ণ বাঁহেৰে নিৰ্মিত এইকেইটা এইটো জুলুকি এই গ'লগৈ আপোনালোকক দেখুৱাই গৈছোঁ এইটো হৈছে পল এইটো মাছ মৰাত ব্যৱহাৰ হয় এইটো জানেই সকলোৱে মই তথাপিও দেখুৱাই দিছোঁ আৰু পলটো দেখাই দিছোঁ আপোনালোকক এইটো পল এইটো আমাৰ বকতা মাজগাঁও অঞ্চলত বনায় হয় নগাঁও মাজগাঁও হয় এইটো জুলুকি অঁ আৰু এইখিনিতো আপুনি সংৰক্ষণ এইটো কি কয় এইটো মাছ ধৰা টুনা নদীত মাছ অঁ হয় তাৰমানে পল মাৰিবলৈ গ'লে যে পিছফালে বান্ধি লয় কঁকালত বান্ধি লয় আৰু এইফালে মাছটো ভৰাই দিয়ে হয় আৰু এইফালে ৰছীয়ে বান্ধি থৈ দিয়ে হয় খুলি দিলে মাছটো এইফালে ওলাই যায় মাছ ধৰা টুনা অঁ দেখাই যাওক টুনা নে টুঙা কয় এইটো টুনা ফুলৰ দানি বাঁহৰ ধৰা আৰু এইখনটো আমাৰ আচলতে এইখন বুজি পাইছে কি আমি এতিয়া সৰু ল'ৰা ৰাখিবৰ কাৰণে এখন হয় নাই বাৰু অঁ তাৰপৰা এই পলটো এইটো এইটো হ'ল পল বকতা শিল্পীয়ে বনোৱা হয় আৰু এনেকুৱা বহুত শিল্পী আছে আমাৰ হয় আৰু অঁ আৰু এইখনটো চকী এখন বনাই থৈছে এইখন চকী এখন বনোৱা আছে এইখন আৰামী চকী হয় হ'লে হয় তাৰপাছতে সেয়া হ'ল মহা আমাৰ বকতাতে বনায় হয় এটকো ধুনীয়া ধুনীয়া মহা বনায় হয় কিছু বস্তু সংৰক্ষণ কৰি থৈছে ইয়াতে সংগ্ৰহ কৰি হয় আৰু এইটো পেৰা নেকি এইটো কি কয় এইটো পেৰা বুলি কয় জপা এইটো জপা অকণমান পোহৰ কৰি দিয়কচোন অঁ এইটো জপা হয় কাপোৰ ৰাখা ইয়াৰ ভিতৰতো হ'ল জুই এনেকুৱা অঁ এইটো 100 বছৰতকৈ বেছি হৈছে প্ৰায় 150 বছৰৰ ভিতৰত হৈছে আৰু অঁ এইটো আপুনি সংৰক্ষণ কৰি ৰাখিছে তাৰপাছত আৰু এইটো টুপি আৰু এইটো আকৌ মই নিজে বনোৱা হয় ভিতৰখন এনেকুৱা এইটো বাঁহৰ চুটকেছ টুপি এইটো এটা চুটকেছৰ নিচিনাই হয় এইটো আপুনি নিজে বনাইছে নিজে বনাই এইবিলাক বাঁহৰ হয় এইবিলাক গ'ল সেই সময়ত এই ধৰণৰ আৰু এনেকুৱা ধৰণৰ চুটকেছ ব্ৰিফকেছ টাইপৰ সংসদ ভৱন পৰ্যন্ত পাইছিলেগৈ হয় নেকি অঁ আমাৰ বিজয় কৃষ্ণ সন্দিকৈ ছাৰ থাকোঁতে হয়নে কোনোবা এজন অঁ সমাজ কৰ্মী দিছিলেগৈ হয় তেতিয়া সেইটো সংসদত দেখাইছিলে বোলে হয় নেকি মোক তেওঁ কৈছিলে এইটো আমাৰ বকতাত এতিয়া কেইবাজন আছে দেৱাংগ ফুকনৰ মই অথনি এটা কথা কৈ থাকিলে হয় আমাৰ দেৱাংগ ফুকন হয় দেৱাংগ হাতী বৰুৱা হাতী বৰুৱাই আমাৰ জাপি সজিয়াত ঘৰ তেওঁ শৰাই বটা ৰংঘৰ ফাৰ্নিচাৰ আৰু অন্যান্য বহুত বস্তুৱে বনায় তৰোৱালৰ পৰা আদি কৰি তেওঁৰ বস্তু আমাৰ ইয়াত আছে ভালেমানকেইটা এই ৰংঘৰটো কোনে বনাইছিলে এইটো ডিব্ৰু গগৈ নে বাবলু মই ক'লোঁ এইকেইটা এইটো আমিও বনাব পাৰোঁ আমাৰ কোনোবা এজনে ইয়াত সংগ্ৰহৰ কাৰণে থৈছে মোক এখন শৰাই সেইখন ট্ৰে এখন আছে সেইখন ট্ৰে যোৰহাটৰ মোৰ ছাত্ৰ এজনে বনোৱা হয় নেকি অঁ যোৰহাটৰ ৰেইন ফৰেষ্টৰ আচ্ছা চাকৰি এইবিলাক হ'ল মেটেকাৰ পৰা বনোৱা বেগ মই এইটো সংগ্ৰহ কৰি থৈছোঁ গদা মেটেকাৰ পৰা বনোৱা বেগ সেইটো ন সেইটো বাঁহৰ গদা সেইটো এটা মেটেকাৰ বেগ হয় সেইখন বাঁহৰ শৰাই হয় সেইখন সঁফুৰা বাঁহৰ আৰু এইটো পেৰা ঠিক আছে এইটো বাঁহৰ বটা এইটো আমাৰ এইটো যোৰহাটত বনোৱা শিল্পীয়ে বনোৱা মই ট্ৰেইনিং কৰা মোৰ ছাত্ৰ তেওঁলোকে বনোৱা আমাৰ বকতাৰ আদি ভিতৰত আছে হয় পুথিখন কি পুথি এইখন গুণমালা পুথি আপুনি সম্পূৰ্ণ বাঁহতে কৰি মানে এইবিলাক আমাৰ মিছেছে লিখা আছে হয় বাইদেউ আখৰকেইটা সঁচাকৈ বৰ ধুনীয়া আখৰ দেই ভাল এখন গুণমালা হয়নে ঠিক আছে এইখন হ'ল হেৰি মই বাঁহৰ গ্ৰন্থ উন্মোচনী সভা এখন কৰিছিলোঁ এইখন ক'ত কৰিছিলে 12 চন নে 13 চনত কৰা আছিলে শিল্পজ্যোতি স্মৃতি গ্ৰন্থ অঁ এইখন জিতেন নাথে সম্পাদনা কৰিছিলে হয় তাৰপাছত আৰু সম্পূৰ্ণ গোটেইখিনি বাঁহতে লিখা বাঁহতে কৰা হয় লুটিয়াই যাওকচোন এনেকৈ হ'ল নগেন শইকীয়া ছাৰে এইটো চহী আছে বিশিষ্ট অতিথি আছিলে এতিয়া আহি লিখা এইটো আছিলে আপোনাৰ 15 ফেব্ৰুৱাৰী 2015 চনত 15 চন বা 15 চনত মই বাঁহৰ গ্ৰন্থখিনি বাঁহৰ গ্ৰন্থ 12খন নে কেইখন তেতিয়া প্ৰথম উন্মোচন কৰিছিলোঁ হয় তাৰ পাছত উদ্ধৱ ভঁৰালী আহিছিলে তেতিয়া কৰিলোঁ অলপ এনেকৈ কৰি আছোঁ এই হ'ল জাহ্নু বৰুৱা হয় বিশ্ববিখ্যাত পৰিচালক জাহ্নু বৰুৱা ককাইদেৱে ইয়ালৈ আহি লিখিছিলে এইখিনি জাহ্নু বৰুৱা আখৰ হয় জাহ্নু বৰুৱা দেৱৰ আখৰ ইহঁতৰ আখৰ হয়নে এয়া হ'ল ষ্টিফেন মৰে অষ্ট্ৰেলিয়াজন ষ্টিফেন মৰে এইখিনি হস্তাক্ষৰ হয়নে তেওঁ হস্তাক্ষৰ তেওঁ ডট পেনে লিখিলে নিজৰটো তাৰপাছতে
এইখনত কোনোবা লিখা আৰু এইখিনি হয় হয় বেলেগ বেলেগ ঠিক আছে ঠিক আছে ঠিক আছে যেনেকৈ দিছে আৰু তৰোৱাল হয়নে বাঁহৰ তৰোৱাল। বাঁহৰ তৰোৱাল তাৰমানে বকতা শিল্পীয়ে বনোৱা পতা হয়নে বাৰু বাঁহৰে নহয় জানো বাঁহৰ নাৰিকলৰ টুকুৰাৰ পৰা কৰা ফণি অঁ নাই ফণিখন নাৰিকলৰ টুকুৰা নেকি নহয় হা অঁ বেলেগ অঁ এইটো এটা হেৰি মোবাইল ষ্টেণ্ড মোবাইল ষ্টেণ্ডটো দিয়কচোন এইফালে চাওঁ মোবাইলটো ক'ত থৈ আহিম? অঁ এইটো মোবাইল ষ্টেণ্ড ঠিক আছে এই তেখেতৰ যিটো গ্ৰাউণ্ড ফ্ল'ৰ আপোনাক গোটেই বস্তুখিনি দেখালোঁ কেনেদৰে ধুনীয়াকৈ ৰাখিছে সেইটো এটা মিউজিয়াম বুলিয়ে কৈছোঁ আৰু তেওঁ সংৰক্ষণ কৰি ৰাখিছে যে এটা মিউজিয়াম তাত এটা টুপি সেই টুপিটো মই লৈ আহিছোঁ এতিয়া বাহিৰলৈ আচলতে আৰু এটা বাঁহৰ টুপি এইটো আপোনালোকে চাব গোটেইটো বাঁহৰ খুব সুন্দৰ টুপি আৰু এইবিলাক মাৰ্কেটত পায় কিন্তু তেখেতে নিজে বনোৱা এইটো টুপি নিজে বনোৱা টুপি হয় আৰু এইটো মই এনেই পিন্ধি চাইছোঁ ইয়াত কেনেকুৱানো লাগে এইটো চাওক এই টুপিটো আৰু যদি সঁচা অৰ্থত এনেকুৱা টুপিবিলাক আমি পিন্ধোঁ তেতিয়া মই এটা কথা ভাবোঁ নিশ্চয় এই টুপিবিলাকে আমাৰ যেনেকৈ টুপি বেছিকৈ পিন্ধিলে মানুহ চুলি পকি যায় হয় নহয় বাৰু আৰু ই নিশ্চয়তো মানে শীততাপ নিয়ন্ত্ৰিত নিচিনাই কাম কৰিব যিহেতু ইক' ফ্ৰেণ্ডলি প্ৰডাক্ট গোটেইবোৰ ইক' ফ্ৰেণ্ডলি হ'ব ই আমাৰ স্বাস্থ্যসন্মত হ'ব গতিকে এনেকুৱা ধৰণৰ যিবিলাক শিল্পকৰ্ম এই শিল্পকৰ্মবিলাকে মই এটা কথা আমি ক'ব পাৰোঁ মই বুলিয়ে নহয় আমি এটা কথা ক'ব পাৰোঁ যে ভৱিষ্যতৰ দিনত যদি এইবিলাক লৈ এটা সুসংগঠিতভাৱে পৰিকল্পিতভাৱে যদি আমাৰ বাঁহ উদ্যোগটো আগবঢ়াই নিয়া হয় তেতিয়াহ'লে ভৱিষ্যতৰ দিনত গ্ৰাম্য অৰ্থনীতি বুলিয়ে নহয় আমি কিন্তু বহু ক্ষেত্ৰত কিছু স্বাস্থ্যসন্মত কিছুমান সামগ্ৰী আমি নিশ্চয় পৰিধান কৰিবলৈ পাম যেনেকৈ টুপিটো আৰু টুপিটো নিশ্চয় বেয়া নালাগিব পিন্ধিলে সাধাৰণতে মই টুপি নিপিন্ধোৱে তথাপি মই এনেই চাইছোঁ ইয়াতে কাৰণ ই মানে কি হয় না আমাৰ গৰমটো বহুত কমাই দিব গৰমটো কমাই দিবই সেইটো এটা কথা যেনেকৈ আমি জাপি এটা পিন্ধাৰ লগে লগে যেতিয়া আমি সৰু দৰে জাপিটো পিন্ধি যেতিয়া পানীদৰে জাপিটো পিন্ধি যেতিয়া আমি পথাৰলৈ যাওঁ তেতিয়াহ'লে কি হ'ব তাপটো ৰাখি দিয়ে ওপৰত গতিকে সেইবিলাক কথা আছে গতিকে এইখিনি তেখেতৰ শিল্পকৰ্মৰ ওপৰত মই চমুকৈ জনালোঁ আপোনালোকক আৰু তেখেত এজন খুব বিশিষ্ট মৌ পালক এই সম্পৰ্কত এদিন মৌ বা পাৰিবলৈ আহিম তেওঁ তাত আৰু মৌ বা পাওঁতে কি ঘটে সেইবিলাক কথা